চাৰি তাৰিখলৈ আমি অপেক্ষাৰত সপ্তম পৰ্যায় অৰ্থাৎ অন্তিম পৰ্যায় এক জুনত হ'ব মোদীজী পুনৰবাৰ তৃতীয়বোৰৰ কাৰণে প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত হ'ব আৰু আমাৰ যি লক্ষ্য ফ'ৰ হাণ্ড্ৰেড প্লাছ আমি সুন্দৰভাৱে অতিক্ৰম কৰিবলৈ সক্ষম হ'ম এইখিনিতে এটা কথা ক'বলৈ গৈছোঁ মই যোৱা কেইবাদিন ধৰি বেংগলত আছিলোঁ পশ্চিমবংগ আমাৰ চুবুৰীয়া ৰাজ্য আমি অসমত যিকোনো নিৰ্বাচনে এক ফেষ্টিভ হিচাপে ফেষ্টিভ মুত যায় বা আমি এক উৎসৱমুখৰ পৰিৱেশ ৰচনা হওঁ সকলো দলে অংশগ্ৰহণ কৰে ইণ্ডিপেণ্ডেণ্ট খেলে বিভিন্ন আঞ্চলিক দল ৰাষ্ট্ৰীয় দল নিৰ্দলীয় সকলোৱে অংশগ্ৰহণ কৰে ইয়াত তেনেধৰণৰ কোনো ডাঙৰ ঘটনা নঘটে কেতিয়াবা সৰু সুৰা দুটা এটা একদম মিনিমাম আৰু ৰেয়াৰ বুলি কয় কিন্তু বেংগলত আমি যিটো দেখা পালোঁ তেওঁলোকে অসমৰ পৰা শিকিবলগা বহুত আছে আৰু ইণ্ডিয়া এলায়েন্সকো মই আহান জনাইছো ইণ্ডিয়া এলায়েন্সে কয় মানে অসহিষ্ণুতা এতিয়া অসহিষ্ণুতাৰ বাতাবৰণটো চলি আছে বেংগলত বিশেষকৈ ইণ্ডিয়া এলায়েন্সৰ যি চৰকাৰ আছে তাত বিশেষকৈ বেংগলত যোৱা পঞ্চায়ত নিৰ্বাচন হওক যোৱা লোকসভা হওক যোৱা বিধানসভা হওক আৰু বৰ্তমান লোকসভাত যিটো দাংগা চলি আছে জনতাক ভোট দিব ওলাই আহিব নিদিয়ে জনতাক সভা সমিতিত যাব নিদিয়ে বিভিন্ন দলৰ তাত কোনো এক্টিভিটি চলাব নিদিয়ে কেৱল তৃণমূল কংগ্ৰেছে সকলো ধৰণৰ আগভাগ লয় সকলো ধৰণৰ তেওঁলোকে ইভন ৰেগিং নিচিনা মহা যিটো বেমাৰ বুলি কয় ইন কেছ অব ইলেকশ্যন ৰেগিং তেওঁলোকে কৰে তেওঁলোকে ভোট কব্জা কৰি লয় তেওঁলোকে অন্য দলৰ কাৰ্যকৰ্তাক ভোট দিব নিদিয়ে বা অন্য পাৰ্টিত ভোট দিব নিদিয়ে চব গণতন্ত্ৰক হত্যা কৰা হৈছে পশ্চিমবংগত পশ্চিমবংগ চৰকাৰখনে কেন্দ্ৰীয় চৰকাৰৰ আঁচনিবিলাকো ইমান তেওঁলোকে ডাইভাৰ্ট কৰিছে জল জীৱন মিছনৰ কাম হ'বলৈ দিয়া নাই আয়ুস্মান ভাৰতৰ কাৰ্ড বনাবলৈ দিয়া নাই যে জনতাক ভেঙুচালি কৰি বেংগলৰ চৰকাৰখন চলি আছে জনতা বিশেষভাৱে ক্ষুদ্ধ কিন্তু ক্ষুদ্ধ জনতাক ঘৰৰ পৰা ওলাই যাব নিদিয়ে ঘৰত নজৰ বন্দী কৰি ৰাখি যিখিনি তৃণমূলৰ কাৰ্যকৰ্তা আছে তেওঁলোকৰ ভোটদান প্ৰক্ৰিয়া কৰি পুনৰবাৰ তেওঁলোকে আকৌ সাংসদ যিটোৱে আহক বিধানসভা জিতাৰ কাৰণে প্ৰয়াস চলিছে কিন্তু এই প্ৰয়াস নিশ্চিতভাৱে ব্যৰ্থ হ'ব পশ্চিমবংগ হোৱা বাসী ৰাইজৰ আশীৰ্বাদত হয় অকল নেতাকে নহয় আমাৰ যিসকল ৰাজনৈতিক দলৰ সন্মানীয় কাৰ্যকৰ্তা বন্ধু বাইদেউ থাকে যিসকলে নিৰ্বাচনী প্ৰচাৰ সভাত যায় তেওঁলোকৰ ড্ৰাইভাৰজনকো এৰেষ্ট কৰা হয় অসমততো আমাৰ তেনেকুৱা নহয় অসমৰ পৰা তেওঁলোকে শিকিব লাগে মই বংগৰ চৰকাৰখনক মমতা বেনাৰ্জী বাইদেউক আহান জনাম আপোনালোকে অসমত থকা তৃণমূল কংগ্ৰেছৰ কাৰ্যকৰ্তাখিনিক প্ৰশ্ন কৰক যে অসমত নিৰ্বাচন কিদৰে হ'ল আৰু বেংগলত নিৰ্বাচনটো কিদৰে চলি আছে তাত ড্ৰাইভাৰক এৰেষ্ট কৰা হয় সেই ড্ৰাইভাৰকেইটাৰ কি দোষ আছে তেওঁলোকে গাড়ী চলায় সকলোৱে গাড়ী চলায় ড্ৰাইভাৰক আৱদ্ধ কৰে হোটেলৰ মালিকক হোটেল দিব নিদিয়ে থাকিব নিদিয়ে ব্যৱসায় বজাৰ তেওঁলোকে বন্ধ কৰি দিয়ে তাৰমানে গণতন্ত্ৰক ভৰিৰে মোহাৰিছে গণতন্ত্ৰক হত্যা কৰা হৈছে পশ্চিমবংগ চৰকাৰে কৰা হৈছে ভাল কথা জনতাকাৰ পিনে থাকিব নিশ্চয় জনতাই নম্বৰ দিব যিয়ে ভাল কাম কৰে জনতা যেতিয়া খোজ থাকিব জনতা হৈছে জনসাধাৰণ যাক কৈছে নৰৰূপী নাৰায়ণ নৰৰবী নাৰায়ণক সেৱা কৰা হ'ল একমাত্ৰ দল হৈছে ভাৰতীয় জনতা পাৰ্টী আৰু আমাৰ যি ইছ্যুত আছোঁ আমি ইছ্যুত আমি বদ্ধপৰিকৰ নিশ্চিতভাৱে আমি জনতাক আগবঢ়াই নিব লাগিব যিখিনি কাম হৈছে তাতকৈ আৰু ভাল কাম আগন্তুক দিনবোৰত হ'ব আমি কামৰ তথা আমাৰ যি এচিভমেণ্ট আমাৰ যি ছাক্সেছ আমাৰ যি কৃতকাৰ্যতা জনতাক সেৱা কৰা এই কৃতকাৰ্যতাক ইছু কৰি লৈ আগন্তুক আটাইবিলাক নিৰ্বাচনতে আমি অৱতীৰ্ণ হ'ম যেতিয়া আমি বহিম যিহেতু আমাৰ নেতৃবৃন্দ মই ময়ে আহিছোঁ যোৱাকালি আমাৰ সকলো বিষয়ববীয়া বিভিন্ন প্ৰদেশত প্ৰৱাসত আছে নিৰ্বাচন চলি আছে চাৰি তাৰিখৰ পিছত ৰিজাল্ট হ'ব চাৰি তাৰিখে তাৰপিছত আমি বহি ল'ম ঘৰৰ ভিতৰৰ কথা আমি ঘৰত আমি দলৰ কাৰ্যকৰ্তা আমাৰ দলত জ্যেষ্ঠ কনিষ্ঠ এইবিলাক নাই দেই আমি হ'লেও এজন কাৰ্যকৰ্তা কাৰ্যকৰ্তা হিচাপে এই দলটোক আমি ভাল পাওঁ এই দলৰ নিয়মানুবৰ্ধিতা আমি মানি চলিব লাগে মই এইখিনিয়ে ক'ম উত্তৰ চোৱাই নাই যেতিয়া মিটিং হ'ব তাৰ আগতহে আছে উপ সভাপতি মতে পাৰ্টি নচলে দেই উপ সভাপতি আমাৰ এজন বিষয়ববীয়া তেওঁ বিষয়ববীয়া হৈছে বিষয়ববীয়াত উঠাব কথাটো আৰু তেওঁ লেটাৰ দিয়া আগতে মিডিয়াক দিব নালাগে ন তেতিয়াহ'লে মোক দিব নালাগিছিল লেটাৰখন তেওঁৰ নাই নাই আমি আলোচনা কৰিম চব কথা তেওঁ কি কাৰণে দিলে কাৰণ দলটোতো কোনো ব্যক্তিৰ হিত নচলে এইটো এটা সামূহিক আমাৰ হ'ল কালেক্টিভ লিডাৰশ্বিপ এই কালেক্টিভ লিডাৰশ্বিপ আমি বহি মাননীয় মুখ্যমন্ত্ৰী মহোদয় আছে আমি আছো আমাৰ বিষয়ব সকলো বহি যদি কোনোবাই দল বিৰোধী কাৰ্যকলাপত ব্যক্ত হয় নিশ্চয় দলে তেওঁক ৰেহাই নিদিয়ে আমাৰ আমাৰ ডিচিপ্লিনৰী কমিটি আছে ডিচিপ্লিনৰ কমিটি নিশ্চয় একচন ল'ব নাই আমাৰ অনুশাসন আছে থাকিব আছিলে বৰ্তমানত থাকিব আৰু ভৱিষ্যতত থাকিব বিজেপি অনুশৰণ আধাৰত বিজেপি কাৰ্যকৰ্তাৰ আধাৰত নিৰ্মিত দল বিজেপি সদায় ডিচিপ্লিন মেইনটেইন কৰে দল আদৰণি যি যেতিয়া ঊনৈছশ আশী চনত এই দল গঠন কৰিছিল তেতিয়াই কৈছিল পাৰ্টি উইথ ডিফাৰেঞ্চ এই ডিফাৰেঞ্চটো ভাৰতীয় জনতা পাৰ্টী সদায় থাকিব চাই টাই হৈ গৈছিল কাৰণ এতিয়া আমাৰ কাৰ্যকৰ্তা নাই আমাৰ বিষয়ববীয়াসকল নাই সকলো আহিব আমি সকলো বহি যদি কোনোবাই সঁচাই দলৰ এণ্টি মানে এক্টিভিটি চলাইছে তেওঁলোকে হাইডিয়া নহ'ব কাৰণ এইটো এটা আমি অনুশাসন থকা দল এই অনুশাসন মই সকলোকে কৈছো যে সকলো যেন লক্ষ্মণ ৰেখা পাৰ হৈ নাযায় দলত কিবা থাকে আমাৰ লগত আলোচনা কৰিব মাননীয় মুখ্যমন্ত্ৰী মহোদয় আছে আমাৰ জ্যেষ্ঠ নেতৃবৃন্দু আছে আমি সকলোৱে আলোচনা কৰিম কিছুমানে সুধিও ভাল পায় নহয় একো নাই এতিয়া নিৰ্বাচন গ'লতো হৈ যাব চব ঠিক এইটো নকওঁ আপোনালোকেও সুধে নহয় মাজে মাজে লাইন যেনেকুৱা চৌকছৰ ৰিপ্লাই আমাৰ অফিচত অহা নাই কোনোবা এটা চেনেল বজাই দিলে আৰে ৰিজলিউচনটো ৰিজল্টটো তেওঁলোকে কৰিব নেকি ইচ্যুটো ইচ্যুটো আমি পাৰ্টি মই যাতে কৰিম আমিতো দিয়া নাই তেওঁ দিছে বোলে শুনি দিছে মই তেনেকুৱা নহয় অনুশাসন নহ'লে দলটো চলি থাকিব অনুশৰণ নিশ্চয় আছে অনুশৰণ নোহোৱা দল ভাৰতীয় জনতা পাৰ্টী নহয় দেই আছিলে আছে থাকিব যে তেওঁলোকে যি কথা আছে দলীয় মঞ্চত সদায় সকলো কথা ঘৰৰ কথা ঘৰৰ কেইদিন দা পৰুৱাল বাহিৰত ইউজ নহয় দেই কোনো ইছ্যু

আমাৰো প্ৰতিটো বলক ছয়ে হৈ গৈছে তেওঁলোকৰ বল ফালি দিয়া হৈছে হতাশাত পৰিণত পৰিণত হৈছে তেওঁ বিৰোধী উপায় নাই আৰু বিৰোধী হতাশাত ভুগি আছে কি কৰিব কি নকৰিব কোন লগ লাগিব এতিয়া ইলেকশ্যন নাই এতিয়া লগ লাগিলে কি হ'ব ইলেকশ্যনতে এলায়েঞ্চ ৰাখিব নোৱাৰিলে খুব ভাল আমি যিটো সমীক্ষা পাইছোঁ আমাৰ যি টাৰ্গেট নিশ্চিতভাৱে এই টাৰ্গেট আমি এচিভ কৰিবলৈ সক্ষম হওঁ ন অসমৰ ক্ষেত্ৰত গৈছে সৰ্বভাৰতীয় অসমৰ ক্ষেত্ৰত টুৱেলভ প্লাছ আমি পাম